खुनी अभीटा आपुनी मुक भाल पैसिल नहीं पुआ हारु जदि मुक भाल ना पाए हारु मुर केयर न करे देन মই যাকে ভাল নাপাওঁ তাত আপোনাৰ অধিকাৰ কিহৰ দুটা সৰু হৰ্ট কব নোৱাৰে কাৰোবাক ভাল পালে ভাল পাইছো বুলি ক'বলৈ শিক কোনেও আপোনাক খাই নেপেলায় কিন্তু আপুনি যদি সেই সৰু হৰ্ট দুটা কব নোৱাৰে তেন্তে সমগ্ৰ কাহিনী চেঞ্জ হৈ যায় আপুনি মোক সময় সময়বোৰ নিষ্ঠুৰ আবিৰা সময়বোৰ নিষ্ঠুৰ কাৰোবাক ভাল পায় ক'ব শিকক